নমস্কাৰ বি এছ চি নাৰ্ছিং আৰু ডি ফাৰ্মৰ যি কাউঞ্চিলিং ডি ফাৰ্মৰ কাউঞ্চিলিং হ'ব বাকী আছিলে সেই কাউঞ্চিলিঙৰ ন'টিচ আহি গ'ল আৰু বি এছ চি নাৰ্ছিঙৰ আপোনালোকৰ থাৰ্ড টাৰ্ম কাউঞ্চিলিঙত এতিয়া মাতিছে এইখন আপোনালোকৰ বি এছ চি নাৰ্ছিঙৰ থাৰ্ড টাৰ্ম কাউঞ্চিলিঙৰ ন'টিছ ইয়াত আপোনালোকৰ আপোনালোক উল্লেখ কৰিছে যে আপোনালোকৰ কাউঞ্চিলিং হ'ব চাৰি জানুৱাৰী দুহেজাৰ তেইছত আৰু আপোনালোকে যাব লাগিব যি আপোনালোকে চি ডব্লিউ একজাম দিছিল তাত তিনিশ চৌত্ৰিছ ৰেংক যাৰ আছে তাৰ চৰি তিনিশ একচল্লিছ ৰেংকৰ ওপৰৰ সকলোৱে যাব লাগিব কাউঞ্চিলিঙত চাৰি তাৰিখে বি এছ চি আৰু এবাৰ শুনি লওক বি এছ চি নাৰ্ছিঙৰ আপোনালোকৰ তিনিশ একচল্লিছ ৰেংকৰ ওপৰত যিসকলে পাইছে তেওঁলোকক মাতিছে চাৰি জানুৱাৰী তাৰিখে আপোনালোকে সেইদিনা যাব কাউঞ্চিলিঙত বি এছ চি নাৰ্ছিঙসকলে আপোনালোকে যাব লাগিব অফিচ অফ দ্য ডাইৰেক্টৰ মেডিকেল এডুকেশ্যন আছাম ছিক্স মাইল খানাপাৰা আৰু আপোনালোকৰ কাউঞ্চিলিঙৰ টাইম হৈছে ওৱান পি এম দুপৰীয়া এক বজাৰ আগত আপোনালোকে খানাপাৰাত যাব লাগিব ডাইৰেক্টৰ অফ মেডিকেল এডুকেশ্যন ডি এম ইত আৰু গৈ আপোনালোকে কাউঞ্চিলিং কৰিব লাগিব তিনিশ একচল্লিছ মি মানে ৰেংকৰ ওপৰৰ সকলোৱে যাব পাৰিব বি এছ চি নাৰ্ছিঙৰ এতিয়া আমি ডি ফাৰ্মৰ কথা কওঁ এইখন হৈছে আপোনালোকৰ ডি ফাৰ্মৰ ন'টিছ ডি ফাৰ্মৰ আপোনালোকৰ কাউঞ্চিলিঙত মাতিছে ন আৰু দহ জানুৱাৰী এই দুদিন আপোনালোকৰ ডি ফাৰ্মৰ কাউঞ্চিলিং হ'ব ন আৰু দহ জানুৱাৰী আপোনালোকৰ এতিয়া ন তাৰিখে মাতিছে অল কেণ্ডিডেটছ সকলো কেণ্ডিডেট যাৰ ৰেংক একৰ পৰা তিনিশ বাৰৰ ভিতৰত আছে সকলোবোৰক ন তাৰিখে মাতিছে আৰু আৰু মাতিছে অল কেণ্ডিডেটছ হু উইল এপিল মানে ফিজিকেলি হেণ্ডিকেপ কটাৰ যিসকল আছে সকলো কেণ্ডিডেট যি ৰেংক নাপালে হ'ব আপোনালোকে কাউঞ্চিলিঙত আপোনালোকক মাতিছে এতিয়া দহ তাৰিখে আপোনালোকক মাতিছে কেণ্ডিডেটছ বিলংছ অ' বি চি এম অ' বি চি অৰ্থাৎ অ' বি চি আৰু এম অ' বি চিৰ মাতিছে তিনিশ তেৰ ৰেংকৰ পৰা পাঁচশ পাঁচ ৰেংকৰ ভিতৰত আপোনালোকৰ যি যিবোৰ ৰেংক আছে তেওঁলোক সেইদিনা যাব লাগিব তিনিশ তেৰৰ পৰা পাঁচশ পাঁচ এতিয়া ইয়াৰ পিছত মাতিছে চিডুৱেল কাষ্ট অৰ্থাৎ এছ চিৰ মাতিছে তিনিশ তেৰৰ পৰা নশ একানব্বৈ ৰেংকৰ ভিতৰত যিসকল আছে তেওঁলোকক মাতিছে তিনিশ তেৰৰ পৰা নশ একানব্বৈৰ ভিতৰত ৰেংক চি এছ টি সকলে যাব লাগিব সেইদিনা অৰ্থাৎ দহ তাৰিখে এছ টি পিৰ যাব লাগিব তিনিশ তেৰ পৰা নশ ছয়ত্ৰিছ ৰেংকৰ ভিতৰত যিসকল আছে এছ টি এইত যাব লাগিব তিনিশ তেৰৰ পৰা এক হাজাৰ নশ ছিয়াত্তৰ ৰেংকৰ ভিতৰত যিসকল আছে টি গাৰ্ডেন এলেকা আৰু এক্স টি গাৰ্ডেন এলেকাৰ আপোনালোকে যাব লাগিব তিনিশ তেৰৰ পৰা ওঠৰশ সাতৱান ৰেংকৰ ভিতৰত যিসকল আছে সেইবোৰ যাব লাগিব চৰ এৰিয়া যিসকল আছে শ্ব'ৰ এৰিয়াত আপোনালোকে যাব লাগিব তিনিশ তেৰৰ পৰা চাৰিশ ঊনত্ৰিছ ৰেংকৰ ভিতৰত যিসকল আছে তেওঁলোক যাব লাগিব এতিয়া আৰু নেক্সট ই ডব্লিউ এচ কেটেগৰী যিসকল আছে তেওঁলোকৰ তিনিশ তেৰৰ পৰা তিনিশ অষ্টাশী ৰেংকৰ ভিতৰত যিসকল আছে তেওঁলোকে যাব লাগিব আৰু যাব লাগিব আপোনালোকে অফিচ অফ দ্য ডাইৰেক্টৰ অফ মেডিকেল এডুকেশ্যন অৰ্থাৎ এ কে বি এছ চি নাৰ্ছিঙৰ ৰ'দ খানাপাৰা ডি এম ই অফিচত যাব লাগিব আপোনালোকে খালী ন আৰু দহ তাৰিখে কাউঞ্চিলিং হ'ব আৰু আপোনালোকৰ টাইম হৈছে এঘাৰ এ এম আপোনালোকে এঘাৰ এমত যাব আৰু কাউঞ্চিলিঙৰ বিষয়ে কিছুমান বিশেষ তথ্য আহিলে মই নতুন আপোনালোকৰ চেনে মোৰ চেনেলত জনাই দিম আৰু কে আপোনালোকে কাউঞ্চিলিঙত গ'লেই পাব কোন কিসকলে কোনসকলে পাব পাৰে কোনসকলে নাপাব তাৰ কথা আমি ভিডিঅ'যোগে নেক্সট ভিডিঅ'ত জনাই দিম ধন্যবাদ